শেহতীয়াকৈ জানিব পৰা মতে সম্ভৱত অহা শনিবাৰে ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল। আৰু যিহেতু মেট্ৰিকৰ ফলাফল ঘোষণা হোৱাৰ পাছতেই এতিয়া এইচ এছৰ সকলো শিক্ষাৰ্থী চিন্তিত যে শিক্ষা সংসদে আচলতে কোন তাৰিখত এইচ এছৰ ফলাফল ঘোষণা কৰিব। আৰু ইয়াৰ মাজতে আহি পৰিছে এটা লেটেষ্ট আপডেট যে সম্ভৱত এই সপ্তাহৰ অহা শনিবাৰেই ঘোষণা হ'ব এইচ এছৰ ফলাফল। কিন্তু সম্পূৰ্ণ খবৰ জনাৰ আগতে আপোনালোকে এতিয়াই এই চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে সেৱা আৰু শিক্ষা সংসদৰ যিকোনো লেটেষ্ট আপডেট অতি সহজে আৰু সঠিক সময়ে লাভ কৰিব পাৰে। আপোনালোকে জানে যে এইচ এ এছ চিৰ অধ্যক্ষগৰাকীয়ে নিজেই জনাইছিল যে এইচ এছৰ ফলাফল ঘোষণা হোৱাৰ অন্তিম তাৰিখ হৈছে 20 জুন আৰু এই 20 জুনৰ ভিতৰতেই দিয়া হ'ব এইচ এছৰ ফলাফল। আৰু ইয়াৰ পাছতেই এইচ এছ ফলাফল সন্দৰ্ভত কোনো ধৰণৰ আপডেট দিয়া নাই শিক্ষা সংসদে। লাষ্ট এইটোৱে কোৱা হৈছিল যে 20 জুন অন্তিম তাৰিখ আৰু ইয়াৰ ভিতৰতেই ফলাফল ঘোষণা হ'ব আৰু ইয়াৰ পিছতে কোনো ধৰণৰ আপডেট অহা নাই শিক্ষা সংসদৰ ফালৰ পৰা ফলাফল সন্দৰ্ভত। আৰু যিহেতু তেওঁলোকে 20 জুন অন্তিম তাৰিখ নিৰ্ধাৰণ কৰিছিল সেয়েহে ইয়াত আহি পৰিছে এটা লেটেষ্ট আপডেট জাগৰণ যুঁজৰ ফালৰ পৰা। আৰু ইয়াত কোৱা হৈছে যে এই সপ্তাহত আৰু এই সপ্তাহৰ সম্ভৱতঃ তেওঁলোকে অনুমান কৰিছে যে এই সপ্তাহৰ শনিবাৰেই ঘোষণা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল। আৰু ইয়াৰ কাৰণটো হৈছে জেনেৰেলি মেট্ৰিক হওক বা এইচ এছ হওক ফলাফল ঘোষণা হয় শনিবাৰ নাইবা মংগলবাৰে। সেয়েহে যিহেতু 20 জুন অন্তিম তাৰিখ, তো 20 জুনৰ আগতে কেৱল শনিবাৰেই ইয়াত আছে, তো শনিবাৰেই ঘোষণা হ'ব পাৰে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল।